ভূতৰ বিপৰীতে যুদ্ধ কৰা মানুহ হঠাৎ তুমি চিনেমালৈ গুচি আহিলা, এইটো কেনেকৈ আৰম্ভ হ'ল তোমাৰ? সেইটো মই চিনেমাৰ লগত এতিয়া মইতো জড়িত ইমান বছৰৰ পৰা, 1999 প্ৰথম চিনেমা কৰিছিলোঁ তুমি মোৰ মাথোমোৰ, সেইখনো মই তেতিয়া চিনেমাৰ বিষয়ে বিশেষ একো নাজানো, মই অকল চিনেমা চাওঁ, আই কেন ফ'ল' আই কেন ভিজুৱেলাইজ, তেনেকৈ সেইখন চিনেমা কৰিলোঁ। সেইখন চিনেমা ভালেই চলিলে, সেইখন চিনেমা মোৰ বহুত ভুল ত্ৰুটি আছে বাৰু, কাৰণ মই একদম নতুন আছিলোঁ, তথাপি এইখন ইট ইজ এ গুড ফিল্ম, ৰোমেণ্টিক ধুনীয়া মিউজিকেল চিনেমা। হিয়া ডিএনএৰ পৰা তাৰপিছত কৰিলোঁ, গোটেই মিউজিক কৰি কৰি চিনেমাবিলাক ভাই ভনীৰ লগত থাকি থাকি ষ্টাডি কৰি কৰি, তাৰপিছত ভাই ভনীয়ে মোক এক্টিং কৰালে, তাৰপিছত মন যায় কৰিলোঁ, তাৰপিছত ভাই ভনীয়ে দিনবন্ধুত এক্টিং কৰালে, দিনবন্ধুৰ কেৰেক্টাৰটো মোৰ বৰ টান আছিলে, ভৱেন্দ্ৰনাথ শইকীয়াৰ। তো ভাই ভনীয়ে ক'লে যে মোক এজন ইণ্টেলিজেণ্ট এক্টৰ লাগে, মোক শ্ব' কল্ড এক্টৰ নালাগে। মই বোলো আপুনি মোক কিয় ডিচাইড কৰিছে? কৈছে তুমি পাৰিবা বিকজ ইউ আৰ ইণ্টেলিজেণ্ট। বোলো অ'কে। আৰু মানুহে যিসকলে চাইছে দিনবন্ধু চাবলৈ কৈছে মই ভাল কৰিছোঁ বুলি কৈছে, ভাই ভণ্টিয়ে যেতিয়া ভাল কৰিছে বুলি কৈছে, দেট মিনচ কোনো কথাই নাই একদম। তাৰপিছত মই তাৰপিছত মই বম্বেত বেছিকৈ থকা হ'লোঁ, বম্বেত কাম কৰিলোঁ, আৰু একদম বম্বেত একদম পিক টাইমত মই বম্বে এৰি থৈ গুচি আহিছোঁ। ফটকে মই মন কৰিলোঁ যে অসমীয়া চিনেমা ইণ্ডাষ্ট্ৰিটো একদম এনেকুৱা হৈ গ'ল, হঠাৎ কোনো মানে ইমান ধুনীয়াকৈ উঠি আহি আহি হঠাৎ এনেকুৱা এটা ড্ৰপ। মই বোলো যি হয় হওক এখন ডাঙৰ চিনেমা কৰোঁ, ডাঙৰ একদম ফুল কমাৰ্চিয়েল চিনেমা, এৱাৰ্ড ফেৱাৰ্ড নহয়, কোনো কেছ নাই, এইবিলাক ডাঙৰ এখন কমাৰ্চিয়েল চিনেমা কৰোঁ, চকচকীয়া চিনেমা, মানুহে চাই যাতে উকিয়াব পাৰে হলত। মিছন চেনে বনাই দিলোঁ, যিমান পইচা আছিলে চব লগাই দিছিলোঁ, চবে কৈছিলে পইচা ঘূৰি নাহে মোৰ, কিন্তু মই একদম হায়েষ্ট কালেকশ্যন কৰিছোঁ এতিয়ালৈকে, অলমষ্ট 9 কোটি টকা, যদিও 9 কোটি মোৰ ওচৰলৈ অহা নাই বাৰু, তাৰে আধাতকৈ বেছি পইচা বেলেগে লৈ যায়, গভৰ্ণমেণ্টে লৈ যায়, হলে লৈ যায়, টেক্স ৰিটাৰ্ণ নাপাওঁ আমি, তথাপি মই লাভত আছোঁ। মই 3 কোটি খৰচ কৰিছিলোঁ, মই 1 কোটিমান টকা আমি লাভত পালোঁ। আমি তাৰপিছত কাঞ্চনজংঘা কৰিলোঁ, কাঞ্চনজংঘাও 8 কোটিমান টকা বিজনেছ কৰিছে। তাৰপিছত ৰত্নাকৰ আহিলে, ৰত্নাকৰ মোৰ প্ৰমোশ্যনটো মই হেল্প কৰি দিছোঁ, এই বৰ ধুনীয়া এটা সময় আহিছিলে মানে। তাৰপিছত আকৌ আহিল নহয় কৰোণা, অসমত মানে প্ৰব্লেমৰ দত নাই আৰু, আকৌ কৰোণা আহি গ'ল, কৰোণা আহি যোৱাৰ লগে লগেতো আকৌ মৰিলোঁ আমি। এতিয়া আকৌ চিনেমা ইণ্ডাষ্ট্ৰি আকৌ এনেকুৱা হৈছে, এইটো আকৌ উঠাব লাগিব। এতিয়া কেইবাখনো চিনেমা প্লেন কৰিছোঁ, মোৰ নিজৰ আছে, ৰৈ ৰৈ বিনালে আছে, যতীনে কৰি আছে ৰাঘৱ, ৰবিও এখন ডাঙৰ চিনেমা কৰি আছে ৰঘুপতি বুলি, চিকাৰ বুলি এখন মই কৰিম, সেইখন মই নিজে, মই মোৰ প্ৰডাকশ্যন নহয় বাৰু, মোৰ এক্টিং আৰু মিউজিক, সেইখন লণ্ডনত শ্বুটিং হ'ব, মই জানুৱাৰী মাহটো লণ্ডনত থাকিম। আমি চিনেমা কৰোঁতে কলাত্মক এখন চিনেমা, পুৰস্কাৰৰ বাবে এখন চিনেমা ধৰণে এটা ভবা এটা পৰিৱেশ ভাবি লয় নেকি বহুতেই, যিটো মিছন চাইনাত হোৱা নাছিল বা সেইটো আছে, মই সেইটো কেতিয়াও ভবা নাই। কাৰণ মোৰ কথা হ'ল মানুহ আহিব লাগিব, চিনেমা চাব লাগিব, ফূৰ্তি কৰিব লাগিব, গান শুনিব লাগিব, হাঁহি হাঁহি ওলাই যাব লাগিব। চিনেমাখন চাই পেলাই বোলে এনেকৈ কি চালোঁ এইখন, বুজিয়েই নাপালোঁ দেখোন একো, সেই বস্তুটো মোক নালাগে। সেইখনে লাগিলে অস্কাৰে পাওক, আই ডোণ্ট কেয়াৰ, হলত নাহে মানুহ নহ'লে, এই কথাটো বুজা প্ৰয়োজন আছে নহয়, প্ৰয়োজন আছে, নহ'লে নহ'লে ইণ্ডাষ্ট্ৰি গ্ৰ' নহয় একদম। কাৰণ কলাত্মক চিনেমা ঠিক আছে, ভাল ভাল, মই বেয়া বুলি নকওঁ, কিন্তু কমাৰ্চিয়েল চিনেমা যদি নহয় হলত মানুহ নাহে, ইণ্ডাষ্ট্ৰি গ্ৰ' নহয়, হল বন্ধ হৈ যাব, মানুহ নাহিব, মানুহে ফূৰ্তি নাপাব, বহুত কথা থাকে তাত, গতিকে মানে কমাৰ্চিয়েলিজিমটো চাব লাগিব। আৰু মই সেইবুলি কোৱা নাই যে কমাৰ্চিয়েল বুলি একেবাৰে, এতিয়া চাউথ ইণ্ডিয়াই বনায় কমাৰ্চিয়েল চিনেমা, গ্ৰ' মাৰি দিলে 10টা মানুহ উৰি যায়, মই তেনেকুৱা চিনেমাৰ কথা কোৱা নাই। এতিয়া মই ইংলিছ চিনেমা চাওঁ বেছি, মই ইংলিছ খুব বেছি চাওঁ, তেওঁলোকে ইমান ধুনীয়াকৈ কৰে।